পোন্ধৰ বিশ মিনিট মানৰ সময় হৈছে, ৰাস্তাটো ব্লক হৈ আছে, ৰাস্তাটো ব্লক হৈ আছে। ডাঙৰ সৰু গাড়ীবিলাক গছৰ তলেদি যাবলৈ অকণমান সুৰুঙা এটা পাইছে, কিন্তু ডাঙৰ ট্ৰাকবিলাক দুইপিনে ব্লক হৈ আছে। কালিৰ পৰা মানে এইটো মেট নাটাই আছে, কালি আবেলি এবাৰ বতাহ দিছিলে দুপৰীয়া, তেতিয়াই আমি মানে গছজোপাৰ মেৰ মেৰণে শুনি আছো, আৰু আজি সেয়া পৰিলোঁ। সৰু গাড়ীবিলাক সেই গছজোপা যে পৰিলে তাৰ তলেদি এটা ফাঁক আছে, সেই ফাঁকটা দিয়ে অহা যোৱা কৰি আছে সৰু গাড়ী। ফৰেষ্টৰ লোক আহিছে নেকি? নাই, এতিয়ালৈকে আমি দেখা পোৱা নাই আৰু গমো পোৱা নাই।